কেবল টকাৰ জৰতহে এই পৃথিৱীখন চলি আছে টকা থাকিলে সন্মান আছে মানে তুমি কি কব বিচাৰিছা নিজকে হসা সজাবলৈ গৈ তো সময়ৰ আগত দুখ জাপি দিলি সময়ে তোক ক্ষমা কৰিব বুলি ভাবিছ আমাৰ সপোনটো লাহে লাহে ডাঙৰ হৈ আহিছে মাথু মোৰ মাত্ৰ এটাই দুখ এই সপোন ভাগৰ দেউতাক কাখত নাই এতিয়াতো মই কাখতেই আছো বৰষুণ আজি খণ্ডটি উপভোগ কৰক সন্ধিয়া 7 বাজি